বুরঞ্জী। প্ৰথমে এদিন প্ৰথম মানুহটো আচৰিত হল, পূবফালৰ সেই বিৰাট কাৰবাৰটো কি? ৰাতি ওপৰৰ পৰা ইমানবোৰ চকুৱে ইংগিতেৰে সিহঁতক কলৈ মাতিছে? সৃষ্টি হল উপনিষদৰ কবিৰ প্ৰাৰ্থনা মন্ত্ৰ, হে পুষণ তোমাৰ হিৰণময় পাত্ৰেৰে সত্যৰ মুখ আসন্ন উন্মুক্ত কৰা সেই আৱৰণ। আকৌ এদিন নতুনকৈ আচৰিত হল ৰবীন্দ্ৰনাথ, সেই প্ৰথম মানুহটোৰ দৰে উত্তৰ নোপোৱাৰ গ্লানিটো ৰঙাই গল জীৱনেৰে। আমি যে আচৰিত হবলৈকে পাহৰিলো সেই ঈশ্বৰ মাথোন এবাৰ আমাকো এবাৰ আচৰিত কৰি দিয়া।